নমস্কাৰ ফ্ৰেণ্ডছ ওয়েলকাম বেক টু এৰিয়ামা টিভি আজি মই আপোনালোকক কণ্টৰ আৰু হাইলাইট ফেচত কেনেকৈ কৰিব লাগে দেখাব গৈ আছো আপোনাৰ কণ্টৰ মানে হল মুখৰ শেপ দিয়া আৰু মুখৰ নাকৰ বা আপোনাৰ যদি ডাবল চিন থাকে কেনেকৈ নোহোৱা কৰিব পাৰি আৰু নাক কেনেকৈ জুঙা কৰিব পাৰি মুখখন কেনেকৈ শেপত আনিব পাৰি হেতুকে আপোনাৰ কণ্টৰ কৰা বুলি কোৱা হয় আৰু হাইলাইট মানে আপোনাৰ শাৰ্প এৰিয়াছ হেবোৰ আপোনাৰ হাইলাইট কৰে যেনে আপোনাৰ চিক বোনছ ফৰহেড নোজ তাৰ পিছত আপোনাৰ চিন এইবোৰত আপোনাৰ হাইলাইট কৰিলে ফেচটো বেছি উজ্জ্বল দেখি আৰু গ্লো কৰে আপোনাৰ এতিয়া মই কণ্টৰ কৰি দেখাই আছো তাৰ কাৰণে মই NY বেৰ কণ্টৰ ষ্টিক ইউজ কৰিব গৈ আছো শেড নম্বৰ 7 6 আহে আপোনাৰ 6 টো আপোনাৰ ফেয়াৰ স্কিন পিপলৰ কাৰণে এটো মই 7 টো ইউজ কৰি আছো আপোনাৰ মিডিয়াম টু ডাস্কি স্কিন পিপলৰ কাৰণে সুট কৰে এতিয়া ফাৰ্স্টলি মই আপোনাৰ ফেসত কৰিম এখিনি পাৰ্টত কৰিব মই এটা লাইন ড্ৰ কৰিম এতিয়া এতিয়া মই এটো সাইডও ড্ৰ কৰিম দেখছে মোৰ ডাবল চিন আছে সো মই জ লাইনত এডাল লাইন ড্ৰ কৰিম এতিয়া এখিনি পৰা লব এখিনি পৰা লৈ আপোনাৰ ইয়ালকে লাইনডাল ড্ৰ কৰি লব এতিয়া আপোনালোক কাৰোবাৰ যদি ডাঙৰ কপাল আছে তে সৰু দেখাবৰ কাৰণে আপোনাৰ ইয়াতে লাইন ড্ৰ কৰিব লাগিব মোৰ নাই তথাপিও আপোনাক মই কৰি দেখাই আছো এয়া দেখিছে এতিয়া মই আপোনাৰ নাকত শেপ দিম আপুনি নরমাল দুডাল লাইন আঁকিলে হ'ল আপোনাক যিমান স্লিম লাগে হেতু হিচাপত এয়া দেখিছে আৰু আপোনালোকৰ যদি কণ্টৰ ষ্টিক নাথাকেও আপোনালোকে ব্ৰাউন লিপষ্টিকও ইউজ কৰিব পাৰে ডাৰ্ক ব্ৰাউন লিপষ্টিকবোৰ এটা মই হাইলাইট কৰিব কাৰণে আপোনাৰ NY বেস ষ্টিকে ইউজ কৰি আছো শেড নম্বৰ 3 ফাৰ্স্টলি মই ইয়াতে আপোনাৰ এটা ট্ৰায়াঙ্গেল ড্ৰ কৰিম চকুত এতিয়া চিনত এতিয়া আপোনাৰ ফৰহেডত দেখিছে এতিয়া মই নাকত কৰি আছো আপোনাৰ কিউপিডছটো কৰিম আপোনাৰ অলপ এ দেখছে এতিয়া মই বিউটি ব্লেন্ডাৰ দি আপোনাৰ ব্লেন্ড কৰিম এতিয়া ফাৰ্স্টলি মই আগতে আপোনাৰ হাইলাইটিং কৰা পাৰ্ট বিলাক ব্লেন্ড কৰি লম তাৰ পিছতে কণ্টৰ পাৰ্ট খিনি আপোনাৰ ব্লেন্ড কৰিম আপুনি ফেসৰ কণ্টৰ খিনি ব্লেন্ড কৰোতে সদায় আপওয়ার্ড ডাইৰেকশনত কৰিব তলৰ পিনে নকৰিব আপওয়ার্ড ডাইৰেকশনত কৰিব এনেকে আপোনালোকে ব্ৰাশও ইউজ কৰিব পাৰে এতিয়া মই আপোনাৰ ফৰহেডটো ব্লেন্ড কৰিম ফেসৰ ব্লেন্ডিং হৈ গল আপোনাৰ
এতিয়া মই জ লাইনৰ কণ্টৰিংখিনি আপোনাৰ ব্লেণ্ড কৰিম আৰু সদায় তলৰ পিনে কৰিব জ লাইনৰখিনি ওপৰৰ পিনে নকৰিব তলৰ পিনে টানি আনিব এতিয়া মই আপোনাৰ নাকৰ পোৰ্শনটো ব্লেণ্ড কৰিম নাকৰ পোৰ্শনটো ব্লেণ্ড কৰিলে আপুনি তলৰ পিনে টানি নিদিব সদায় এটা ডাইৰেকচনতে দিব আৰু এটা ডাইৰেকচনতে আপুনি ব্লেণ্ড কৰিব এতিয়া মই কম্পেক্ট পাউডাৰ দি আপোনাৰ সেট কৰি লম অলপ ফেসটো এতিয়া মই আপোনাৰ ব্লাশাৰ ইউজ কৰিব গৈ আছো ব্লাশাৰ সদায় এইখিনি পোৰ্শনতে ইউজ কৰিব আপোনাৰ তাৰ ওপৰতে হাইলাইটাৰ ইউজ কৰিব যদি আপুনি ইউজ কৰে আৰু আপওয়ার্ড ডাইৰেকশনত কৰিব তলৰ পিনে নকৰিব আপওয়ার্ড ডাইৰেকশনত কৰিব এয়া দেখিছে মোৰ কন্ট্ৰোৰ এণ্ড হাইলাইট কৰা হৈ গৈছে এতিয়া মোৰ ফেসটো কিমান ডিফাইন এণ্ড শাৰ্প দেখিছে প্ৰডাক্টছৰ লিংকছবোৰ ডেসক্ৰিপচন বক্সত দিয়া থাকিব আপোনালোকে কিনিব বিচাৰে যদি তাতে গৈ কিনিলে হ'ল ভিডিওটো চাই যদি আপোনালোকে হেল্পফুল হৈছে দেন প্লিজ লাইক শেয়াৰ এণ্ড সাবস্ক্ৰাইব মাই চেনেল এৰিয়ামা টিভি ধন্যবাদ